নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। রাজ্যের পরবর্তী মুখ্য সচিব ডক্টর রবি কোটা 31 মার্চের পিছত মুখ্য সচিবের দায়িত্ব লব। কোটায় 31 মার্চত অবসর গ্রহণ করব পবন কুমার বরঠাকুরে। বরঠাকুরের পিছতে মুখ্য সচিবের দায়িত্ব লব ডক্টর কোটায়। 1993 বর্ষের IAS বিষয়া ডক্টর রবি কোটা। ঘোষণা হল 2023 বর্ষের রাজ্যের অসামরিক বঁটা প্রাপকর নাম। দেশের প্রাক্তন মুখ্য ন্যায়াধীশ তথা বর্তমানের রাজ্যসভার সাংসদ রঞ্জন গগৈলৈ আগবঢ়া হয়েছে অসম বৈভব বঁটা। সংবাদমেলযোগে ঘোষণা করলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় অসম সন্তানগুলি রাজ্যের সর্বোচ্চ অসামরিক সন্মান প্রদান করবলে পাই আনন্দিত অসম সরকার। উল্লেখযোগ্য যে রতন টাটা তপন শইকীয়ায় ইয়ার পূর্বে লাভ করেছিল অসম বৈভব বঁটা। উচ্চতম ন্যায়ালয়ের 46 সংখ্যক মুখ্য ন্যায়াধীশ আছিল রঞ্জন গগৈ। 4 গৰাকী বিশিষ্ট ব্যক্তিলৈ আগবঢ়োৱা হৈছে 2023 বৰ্ষৰ অসম সৌৰভ বঁটা। সাঁতোৰবিদ এলভিছ আলী হাজৰিকা, এথলিট হিমা দাস, নাজিৰাম দেউৰী আৰু গাজিয়াবাদৰ ডক্টৰ কিষাণ চান্দ নাৰিয়ালৈ আগবঢ়োৱা হৈছে অসম সৌৰভ বঁটা। 17 গৰাকীলৈ প্ৰদান কৰা হৈছে 2023ৰ অসম গৌৰৱ বঁটা। বিহুৱা ৰঞ্জিত গগৈলৈ অসম গৌৰৱ বঁটা, হস্তী বিশেষজ্ঞ পাৰ্বতী বৰুৱালৈ অসম গৌৰৱ বঁটা, অসম গৌৰৱ বঁটা বিশিষ্ট কৃষক নীলম দত্তলৈ, বিশিষ্ট উদ্যোগী অনুপম ডেকালৈ অসম গৌৰৱ বঁটা, প্ৰকৃতিপ্ৰেমী সৌম্যদীপ দত্তলৈ অসম গৌৰৱ বঁটা, কাঠফুলা খেতিয়ক বসন্ত চিৰিং ফুকনলৈ অসম গৌৰৱ বঁটা, বৰপেটাৰ মনেন্দ্ৰ ডেকা, শিৱসাগৰৰ আশাকৰ্মী মীনাক্ষী চেতিয়া, কাৰ্বি আংলঙৰ পখিলা লেখ টেপিকো অসম গৌৰৱ বঁটা। শব্দযন্ত্ৰী দেৱজিৎ চাংমাইলৈ অসম গৌৰৱ বঁটা, যৌন ভূঞালৈ অসম গৌৰৱ বঁটা, ওদালগুৰিৰ টেঞ্জিং বডোচালৈ অসম গৌৰৱ বঁটা, নিৰ্মল দেলৈ অসম গৌৰৱ বঁটা, জেচিন কুম্বাং পাও, মেৰী হাছা, উপেন্দ্ৰ ৰাভা, ৰাহুল গুপ্তালৈ অসম গৌৰৱ বঁটা। পৰৱৰ্তী 24 ঘণ্টাত ৰাজ্যৰ ঠায়ে ঠায়ে হ'ব পাৰে শিলাবৃষ্টি। বংগোপসাগৰত উৎপত্তি হোৱা ধুমুহাৰ পৰিণতিতে ৰাজ্যত শিলাবৃষ্টি হোৱাৰ আশংকা ব্যক্ত কৰিলে বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। অসমৰ লগতে অহা 24 ঘণ্টাত মেঘালয়, অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ডৰ কিছু কিছু ঠাইতো বিজুলী ঢেৰেকণীৰে শিলাবৃষ্টিৰ সম্ভাৱনা ব্যক্ত কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। লগতে পৰৱৰ্তী দুদিনলৈ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায় কেইখন ৰাজ্যত কুঁৱলীৰ ডাঠ আচ্ছাদনৰ সম্ভাৱনা। গোৱালপাৰাৰ উলুপাৰাত বন্যহস্তীৰ আক্ৰমণত গুৰুতৰভাৱে আহত এগৰাকী বনকৰ্মী। আহত বনকৰ্মীজনৰ নাম ৰথীন নাথ। বন্যহস্তীৰ পহৰাত ব্যস্ত থকাৰ সময়তে জাকৰ পৰা ফালৰি কাটি অহা এটা হাতীৰ খুন্দাত গুৰুতৰভাৱে আহত হয় বনকৰ্মীগৰাকী। তামোলপুৰৰ ভাৰত ভূটান সীমান্তত অঘটন। বিহুৰ আনন্দ উল্লাসৰ মাজতে তামোলপুৰত মৰ্টাৰ বিস্ফোৰণ। 1 নম্বৰ পাহাৰপুৰৰ চানু চুব্বাৰ ঘৰত এই ঘটনা। বিস্ফোৰণত কথম্পি প্ৰাণ ৰক্ষা 7 জনীয়া পৰিয়ালৰ। বৰপেটাকে ধৰি শতাধিক সত্ৰত বৰদুমাহী পালন। সত্ৰীয়া পৰম্পৰাৰে বৰপেটা সত্ৰত প্ৰজ্বলিত কৰা হ'ল মাঘৰ মেজি। বৰপেটা সত্ৰত সেৱা জনাবলৈ সমাগম ঘটিল পহিলা মাঘৰ দিনটোত বহু ভক্তৰ। পুহৰ সংক্ৰান্তিৰ পৰা 4 মাঘলৈ বৰপেটা সত্ৰত 5 দিনীয়াকৈ পালন কৰা হয় মাঘৰ দুমাহী। প্ৰচণ্ড শীতে কঁপাইছে ৰাজ্য। মহানগৰীত গুৱাহাটীৰ ন্যূনতম উষ্ণতা 11 ডিগ্ৰী চেলচিয়াছ, উজনিৰ, ডিব্ৰুগড়, তিনিচুকীয়া, যোৰহাট, লখিমপুৰ জিলাতো ঠাণ্ডাৰ প্ৰকোপ। নামনি অসমতো শীতৰ প্ৰকোপৰ লগতে প্ৰচণ্ড কুঁৱলী পৰা পৰিলক্ষিত হৈছে। ৰাজ্যত 24 ঘণ্টাত শিলাবৃষ্টিৰ আগজাননী। শীতৰ প্ৰকোপ অব্যাহত আছে মহানগৰীত। মহানগৰীৰ জনজীৱন ব্যাহত প্ৰচণ্ড শীতত। শীতৰ পৰা হাত সাৰিবলৈ জুইৰ উম ল'লে মহানগৰবাসীয়ে। এফালে ডাঠ কুঁৱলীৰ আচ্ছাদন, আনফালে মা কামাখ্যা ধামত ভক্তৰ সমাগম। পহিলা মাঘৰ দিনটোত মা কামাখ্যা ধামত মা কামাখ্যাৰ আশীষ ল'বলৈ ভক্তৰ লানি নিচিগা পথ পৰিলক্ষিত হ'ল। ইফালে পহিলা মাঘ উপলক্ষে ৰাজ্যৰ বিভিন্ন মন্দিৰ, মঠ মন্দিৰত, মহানগৰীৰ গণেশ মন্দিৰতো ভিৰ পৰিলক্ষিত হ'ল ভক্তৰ। সকলো মঠ মন্দিৰত কুঁৱাৰে পৰা ভক্তৰ লানি নিচিগা সোণ বোৱা পৰিলক্ষিত হয়। কুশল মংগল কামনাৰে নেদেখাজনৰ আশীষ বিচাৰিলে ৰাইজে। পহিলা মাঘ উপলক্ষে মহানগৰীৰ মঠ মন্দিৰসমূহত ভক্তৰ ব্যাপক ভিৰ। লাচিত নগৰৰ হনুমান মন্দিৰতো ভক্তৰ দীঘলীয়া শাৰী। পৰিয়ালৰ কুশল মংগল কামনা কৰি হনুমান মন্দিৰলৈ আহিল অজস্ৰ ভক্ত প্ৰাণ লোক। লোকাৰণ্য নলবাৰীৰ গুৱাৰদল হাতীকুছিৰ জয় হৰি পিতাৰ থান। টিহুৰ জয় হৰি পিতাৰ থানত অনুষ্ঠিত হৈছে 31 সংখ্যক ধৰ্মীয় সভা মহোৎসৱ। প্ৰতি বছৰে পহিলা মাঘত জয় হৰি পিতাৰ থানত অনুষ্ঠিত হৈ আহিছে গৰখীয়া সেৱা অনুষ্ঠান। এই অনুষ্ঠানত 108 গৰাকী গৰখীয়া সেৱা কৰা হয়। মাঘ বিহুৰ পৰম্পৰা ৰক্ষা কৰি কংক্ৰিটৰ মহানগৰীতো দেখিবলৈ পোৱা হৈছে পৰম্পৰাগত খেলৰ সমাহাৰ।
দাহিলিপাড়া বিষ্ণুৰাভা উদ্যানত অনুষ্ঠিত কৰা হয় ভিন্ন পৰম্পৰাগত খেল ধেমালি এডাল কলগছ বগাবলৈ বিষ্ণুৰাভা উদ্যানত বিভিন্নজনৰ ভিৰ হাঁহৰ পিছে পিছে দৌৰিলে এজাক শিশু যুৱতী মহিলা মাঘ বিহুৰ লগত সংগতি ৰাখি ধেমাজিৰ চিচিবৰ গাঁৱতো পৰম্পৰাগত খেল ধেমালি প্ৰতিযোগিতা চিচিবৰ গাঁৱৰ বৰচুকৰ যুৱকসকলৰ প্ৰচেষ্টাত প্ৰথমবাৰৰ বাবে দিনজোৰা কাৰ্যসূচীৰে ভোগালী উৎসৱ উদযাপন টেকেলি ভঙা চকী খেল চামুচত মাৰ্বল লৈ দৌৰা মৰ্টন খোৱা আদি ভিন্ন খেলৰ আয়োজন হাজোৰ শ্ৰী শ্ৰী হয়গ্ৰীৱ মাধৱ মন্দিৰৰ বাকৰিত অনুষ্ঠিত ঐতিহাসিক বুলবুলি যুঁজত জয়লাভ কৰিলে চেনাইটি নামৰ বুলবুলি চৰাই দিয়ে তীব্র প্রতিদ্বন্দ্বিতার অন্তত সেই ঘাঁহি মারিলে ভরালি তোলা ফৈদর বুলবুলিটোয়ে চেনাইটি নামৰ বুলবুলি চৰাইটো বিশ্বজিৎ বিশ্বাস নামৰ এজন লোকৰ গোভা দেউৰজাৰ ঐতিহাসিক জোনবিল মেলাৰ পূৰ্বে বিনিময় প্ৰথাৰে উজলি উঠা আন এখন মেলা জাগিৰোডৰ শিলচাঙত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে ঐতিহাসিক শিলচাং তিৱা খলা দেউৰজাৰ উদীপুৰ মেলা মেলাত পাহাৰৰ পৰা নামি অহা মামা মামীসকলে ভৈয়ামৰ লোকৰ সৈতে কৰে বিনিময় প্ৰথা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে জাগিৰোডতো প্ৰচণ্ড শীতৰ প্ৰকোপ ডাঠ কুঁৱলীয়ে দূৰ দূৰণিৰে চকুৰে মণিব নোৱাৰা পৰিৱেশ ঠায়ে ঠাই শীতৰ পৰা ৰক্ষা পাবলৈ জুইত আমেজ লৈছে বিভিন্নজনে মাঘৰ প্ৰথম দিনটোতে ৰাজ্যৰ আন প্ৰান্তৰ লগতে গোচাইংগাঁৱতো পৰিছে প্ৰচণ্ড শীত হাড় কঁপোৱা জাৰে বিধ্বস্ত কৰে জনজীৱন ভিন্ন প্ৰান্তত আহিছে পাতলীয়া বৰষুণ অহা 18 জানুৱাৰীৰ পৰা বাক্সাৰ সোৱণখাটাত অনুষ্ঠিত হ'ব ভাৰত ভূটান বন্ধুত্ব মেলা সম্প্ৰীতিৰ বাণী বিলাবলৈ আকৌ আহিব ভুটীয়া কুৰ্মা লগা সোৱণখাটাৰ ঐতিহাসিক 72 সংখ্যক মাঘ মেলাৰ সৈতে সংগতি ৰাখি আয়োজন কৰা হৈছে মেলাৰ ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈছে মেলাৰ প্ৰস্তুতি বছৰেকৰ বিহু বুলি ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত দৰ্শনাৰ্থীৰ অজস্ৰ ভিৰ পৰিলক্ষিত হৈছে ভোগালীৰ আনন্দ স্ফূৰ্তিৰ মাজতে নামঘৰত সেৱা ল'লে ভক্তপ্ৰাণ ৰাইজে আশীৰ্বাদ বিচাৰিলে নিজৰ লগতে সমাজৰ কল্যাণৰ হকে কৰ্তব্যৰ খাতিৰত বছৰেকৰ বিহুৰ দিনটোত পৰিয়ালৰ পৰা আঁতৰত থকা নগাঁৱৰ যান বাহন আৰক্ষীৰ এজন জোৱানে ডিঙিত বিহুৱান লৈ যানজঁট নিয়ন্ত্ৰণ কৰাৰ দৃশ্যই আকৰ্ষিত কৰিলে ৰাইজক চন্দন বৰদলৈ নামৰ জোৱানজনে মাঘ বিহুৰ দিনটোত ডিঙিত বিহুৱান ওলমাই ব্যস্ত থাকিল যানজঁট নিয়ন্ত্ৰণত পহিলা মাঘৰ পুৱাই উত্তৰ গুৱাহাটীৰ দৌলগোবিন্দ মন্দিৰত ভিৰ কৰিলেহি অগণন তীৰ্থযাত্ৰীয়ে প্ৰভুৰ দৌলগোবিন্দৰ আশীষ ল'বৰ বাবে শাৰী পাতিলে ভক্ত দৰ্শনাৰ্থীয়ে পৰিয়াল তথা ৰাইজৰ হৈ দৌলগোবিন্দ মন্দিৰত আঁঠু লৈ প্ৰাৰ্থনা কৰিলে শুভমংগলময় দিনৰ বাবে গোচাইংগাঁৱৰ জগতগুৰু শ্ৰী শ্ৰী শংকৰদেৱ ভাষা সত্ৰত মেজি প্ৰজ্বলন বৰপেটা সত্ৰৰ লগত সংগতি ৰাখি পহিলা মাঘত মেজি প্ৰজ্বলন কৰে ৰাইজে বিশ্ব শান্তিৰ বাবে আই মাতৃসকলে নামঘৰত কৰে নাম প্ৰসংগ ইয়াৰ পিছত মহিলাসকলৰ মাজত অনুষ্ঠিত হয় বিভিন্ন খেল ধেমালি ভোগালী বিহুৰ পৰম্পৰা ৰক্ষাৰ মাজেৰে লখিমপুৰৰ পিঠাগুৰি ৰাইজে দিব বিচাৰিছে এক ইতিবাচক বাৰ্তা বিহুৰ এদিনৰ পাছতে পেলনীয়া সামগ্ৰী আৰু আৱৰ্জনাৰে প্ৰস্তুত কৰা অৰ্ধ শতাধিক মেজি দাহ কৰি পৰিৱেশ সুৰক্ষাৰ সুন্দৰ বাৰ্তা দিয়ে আয়োজকসকলে গুৱাহাটীত এছ টি এফৰ জালত দুৰ্ধৰ্ষ মাওবাদী নেতা আই এছ বিটিৰ পৰা গ্ৰেপ্তাৰ আমিৰুদ্দিন ওৰফে সুনীল নামৰ মাওবাদীটোক বৰাক আৰু ডিব্ৰুগড়ত মাওবাদীৰ হৈ কাম কৰিছিল আমিৰুদ্দিনে পত্নী নিৰ্মলা বিশ্বাসো মাওবাদী নেত্ৰী বুলি জানিব পৰা হৈছে বিয়লি আমিৰুদ্দিনক হাজিৰ কৰোৱা হয় আদালতত বৰাগাঁৱৰ চাঞ্চল্যকৰ পিতৃকন্যা হত্যাকাণ্ড তদন্ত অব্যাহত আৰক্ষীৰ হাতত বনজিৎ দাসৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন বনজিৎ দাসৰ ঘাতকক লৈ বিমূৰ আৰক্ষী অহানাই কন্যা দিদীক্ষাৰ মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন দিদীক্ষাৰ মাতৃ দীপ্তি দাসে বহু কথা লুকুৱাৰ সন্দেহ আৰক্ষীৰ আনন্দ মিশ্ৰৰ পদত্যাগ পত্ৰ গ্ৰহণক লৈ চৰ্চা চলি থকাৰ মাজতে আনন্দ মিশ্ৰৰ ফেচবুক পষ্ট পদত্যাগ পত্ৰ গ্ৰহণ নকৰাৰ বাতৰি ভুৱা একাংশ সংবাদ মাধ্যমে চলাইছে উৰা বাতৰি আনুষ্ঠানিক অধিসূচনা জাৰি হোৱালৈ অপেক্ষা কৰক বুলি মন্তব্য আনন্দ মিশ্ৰ লখিমপুৰৰ এছ পিৰ দায়িত্ব প্ৰদান কৰা হৈছে দেৱাশীষ শৰ্মাক নতুন এছ পি নিযুক্তি নিদিয়া পৰ্যন্ত দায়িত্বত থাকিব দেৱাশীষ শৰ্মা আনন্দ মিশ্ৰৰ কাৰ্যকালৰ অন্তিমটো দিন সন্ধিয়া বিদায় ল'লে আনন্দ মিশ্ৰই লখিমপুৰৰ পৰা মণিপুৰৰ মৰে কলেজৰ সমীপত গুলীচালনাৰ ঘটনা গুলীচালনা জড়িত সন্দেহত দুজনক গ্ৰেপ্তাৰ গ্ৰেপ্তাৰ ফিলিপ খাই খোলাল কেংচাই আৰু হেম খোলাল মেটেক দুয়োৰে পৰা জব্দ সক্ৰিয় গুলী চিনা গ্ৰেনেড জব্দ 10টা ফিউজযুক্ত ডিটনেটৰ 15 জানুৱাৰী বিয়লি সংঘটিত হৈছিল গুলীচালনাৰ ঘটনা মৰাণত 13 বছৰীয়া কিশোৰীক ধৰ্ষণৰ অপচেষ্টা কিশোৰী ধৰ্ষণৰ অপচেষ্টাৰ অভিযোগত গ্ৰেপ্তাৰ বেজপথাৰ গাঁৱৰ এটা সন্তানৰ পিতৃ বিতুপন নাথক কিশোৰীগৰাকীৰ ঘৰত কোনো নথকাৰ সুযোগত এই লজ্জাজনক ঘটনা সংঘটিত কৰিবলৈ চেষ্টা চলাইছিল বিতুপনে
জৰহাটৰ এখন চিকিৎসালয়ৰ বৃদ্ধ পিতৃক চিকিৎসালয়তে এৰি অন্তৰ্ধান হল পুত্ৰ পৰিয়াল। সুস্থ হৈ উঠা লোকজনৰ পৰিয়ালক বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে। চিকিৎসালয় কৰ্তৃপক্ষই চিকিৎসালয়ৰ যাৱতীয় কাম কাজ কৰিবলৈ গৈ বিভাগত পৰিল সংশ্লিষ্ট কৰ্তৃপক্ষ। কাছাৰৰ ধলাই জামালপুৰত ভয়ংকৰ ঘটনা। বিশজনীয়া দুৰ্বৃত্তৰ দলৰ আক্ৰমণত নিহত যুৱক। নিহত যুৱকজন বাবু লস্কৰ। আনোৱাৰ হুছেইন লস্কৰৰ নেতৃত্বত আক্ৰমণৰ ঘটনা সংঘটিত হোৱাৰ অভিযোগ। বিশজনীয়া দুৰ্বৃত্তৰ দলে আক্ৰমণ কৰে বাবু আৰু দুই বন্ধুক। আহত দুই বন্ধুক বৰ্তমানেও চিকিৎসাধীন। মাঘৰ প্ৰথমটো দিনতে হাইলাকান্দিত অঘটন। হাইলাকান্দিৰ কাটাখালত দুৰ্ঘটনাগ্ৰস্ত বনভোজকাৰী বাহন। বনভোজলৈ যোৱা ট্ৰেভেলাৰ আৰু এল্ট' বাহনৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত আহত 24 জনকৈ লোক, ইয়াৰে 4 জনক সংকটজনক অৱস্থাত শিলচৰ মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ। দেৰগাঁৱৰ লাহতি চাৰিআলিত পথ দুৰ্ঘটনাত তীব্ৰবেগী বলেৰো বাহনে মহতি আনিলে বাইক। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত বাইক আৰোহী। আহত লোকজনক সংকটজনক অৱস্থাত হাস্পতালত ভৰ্তি। নামৰূপৰ পৰা NRL অভিমুখী আছিল বাহনখন। বাহনখনত আছিল NRLৰ 7 জন কৰ্মচাৰী। গুৱাহাটীত ভূমাফিয়াৰ বিৰুদ্ধে অভিযান অব্যাহত। অভিযানত পুনৰ বশিষ্ঠৰ পৰা এটা ভূমাফিয়া গ্ৰেপ্তাৰ। গ্ৰেপ্তাৰ ভৱানন্দ পাঠক নামৰ ভূমাফিয়াটোক। হাউকুছিৰ ভূমি জালিয়াতিৰ সম্পৰ্কত গ্ৰেপ্তাৰ কৰা হৈছে ভৱানন্দ পাঠকক। এগৰাকী মহিলাই দিছিল বশিষ্ঠ থানাত গোচৰ। পুনৰ মহানগৰী মন্দিৰত চুৰিৰ ঘটনা। চোৰে লুটি নিলে মন্দিৰৰ দান পাত্ৰৰ লগতে মন্দিৰত ব্যৱহাৰ হোৱা সা সামগ্ৰী। সৰু সজাস্থিত সূৰ্যোদয় নগৰৰ ৰাজহুৱা শিৱ মন্দিৰত সংঘটিত হৈছে চুৰিকাণ্ড। এই অঞ্চলটোতে আছে কেন্দ্ৰীয় কাৰাগাৰৰ লগতে 2টাকৈ সেনা চাউনি। পৰিপুষ্ট সমাজৰ দিশে অবিৰত যাত্ৰা। অসম চৰকাৰৰ আন এক প্ৰতিশ্ৰুতি পূৰণ। বৰিপাৰাৰ তৰুণ সংঘ পুথিভঁৰাল খেলপথাৰত অনুষ্ঠিত হৈছে ৰেচন কাৰ্ড বিতৰণ কাৰ্যসূচী। ৰেচন কাৰ্ড বিতৰণ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। ধেমাজি বিধানসভা সমষ্টিৰ 13,363 হিতাধিকাৰীক ৰেচন কাৰ্ড বিতৰণ। কাছাৰী মৈদানত অনুষ্ঠিত হোৱা ৰেচন কাৰ্ড বিতৰণী সভাত অংশগ্ৰহণ কৰে শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে। অনুষ্ঠানত অংশগ্ৰহণ কৰে জিলা আয়ুক্ত অংকুৰ ভঁৰালীকে ধৰি কেইবাগৰাকী বিশিষ্ট ব্যক্তিয়ে। সৰুপথাৰত মন্ত্ৰী অজন্তা নেওগে আনুষ্ঠানিকভাৱে বিতৰণ কৰিলে ৰেচন কাৰ্ড। 8,500 হিতাধিকাৰীৰ মাজত ৰেচন কাৰ্ড বিতৰণ কৰিলে বিত্তমন্ত্ৰীয়ে। এই 8,500 কাৰ্ডৰ জৰিয়তে উপকৃত হ'ব 26,857 হিতাধিকাৰী। মুছলপুৰতো 8,956 হিতাধিকাৰীলৈ ৰেচন কাৰ্ড। অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী উদ্ধৱ গৌৰৱ ব্ৰহ্মই বিতৰণ কৰে ৰেচন কাৰ্ড। কাৰ্যসূচীত উপস্থিত থাকে জিলা আয়ুক্ত কৃষ্ণা বৰুৱা, BTCৰ অধ্যক্ষ কাতিৰাম বড়ো, কাৰ্যবাহী সদস্য ঘনশ্যাম দাসকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। বোকাখাটত 4,778 নতুন হিতাধিকাৰীক ৰেচন কাৰ্ড বিতৰণ কৰিলে মন্ত্ৰী অতুল বৰাই। মেৰাপানীৰ দৈয়াং কনিষ্ঠ মহাবিদ্যালয়ত বিভিন্ন পুঁজিৰে লোক নিৰ্মাণ বিভাগৰ দ্বাৰা নিৰ্মিত অত্যাধুনিক প্ৰেক্ষাগৃহ মুকলি। প্ৰেক্ষাগৃহটো মুকলি কৰে মন্ত্ৰী অজন্তা নেওগ আৰু বিধায়ক বিশ্বজিৎ ফুকনে। ভাৰত চৰকাৰৰ অভিলাষী খাদ্য সুৰক্ষা আঁচনিত নতুনকৈ অসমৰ 42 লাখ হিতাধিকাৰীক অন্তৰ্ভুক্ত কৰাৰ আনুষ্ঠানিক প্ৰক্ৰিয়া আৰম্ভ। ইয়াৰ অংশ হিচাপে বৰপেটা সমষ্টিত আঁচনিখনৰ কাৰ্ড প্ৰদান কৰা হয়। বিতৰণ কৰিলে মন্ত্ৰী নন্দিতা গাৰ্লুচাই। বিজেপি চৰকাৰে ৰাহুল গান্ধীৰ যাত্ৰাক বিফল কৰিবলৈ চেষ্টা চলাইছে। ৰাইজ আমাৰ লগত আছে আৰু সেয়ে প্ৰশাসনৰ ষড়যন্ত্ৰ। মুখ্যমন্ত্ৰীৰ ষড়যন্ত্ৰই আমাক প্ৰতিহত কৰিব নোৱাৰে, মাজুলীত মন্তব্য কংগ্ৰেছ নেতা প্ৰদ্যুৎ বৰদলৈ। আজি শিল্পী দিৱস। ৰূপগুহন জ্যোতিপ্ৰসাদ আগৰৱালাৰ 73 সংখ্যক মৃত্যুবাৰ্ষিকীত ৰাজ্যজুৰি আয়োজন কাৰ্যসূচীৰ বিভিন্ন সুন্দৰ পূজাৰীগৰাকীক শ্ৰদ্ধাঞ্জলি জনাই প্ৰান্তে প্ৰান্তে অনুষ্ঠিত বিশেষ কাৰ্যসূচী। আলফা স্বাধীনৰ অজ্ঞাত শিবিৰত ভোগালী বিহু উদযাপনৰ ভিডিঅ' সংবাদ মাধ্যমত দেখাৰ পাছতে খোৱাঙৰ এটা আলফা কেডাৰৰ পিতৃৰ প্ৰতিক্ৰিয়া। কণমানি সন্তানটি আৰু পৰিয়ালৰ মুখলৈ চাই পুত্ৰক ঘৰলৈ আহিবলৈ আহ্বান। পৰেশ বৰুৱালৈ অসমৰ ভাল চিন্তা কৰি আলোচনা কৰাৰ আহ্বান দুৰ্ভগীয়া পিতৃজনৰ। তেজপুৰত অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে আয়োজন শিল্পী দিৱসৰ বিয়লি 4 বজাৰ পৰা তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰত অনুষ্ঠিত হ'ব শিল্পী দিৱস। জ্যোতি ভাৰতী, বান থিয়েটাৰ আদিকে ধৰি একাধিক অনুষ্ঠানে দিনজোৰা কাৰ্যসূচীৰে শিল্পী দিৱসৰ আয়োজন কৰে। প্ৰথম অসমীয়া বোলছবি জয়মতী নিৰ্মাণস্থলী গহপুৰৰ ভোলাগুৰি চাহ বাগিচাৰ কুঁৱাৰে পৰা মুখৰিত হৈছে জ্যোতি সংগীতেৰে। ভোলাগুৰি চিত্ৰবন ফিল্ম ষ্টুডিঅ' ৰূপকুমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ আৱক্ষ্যমতীৰ বন্তি প্ৰজ্বলন পুষ্পাঞ্জলি অৰ্পণ কৰি শিল্পীগৰাকীক শ্ৰদ্ধাৰে সোঁৱৰিছে গহপুৰবাসীয়ে। চাৰিওদিশে ভোগালীৰ পাৰ ভঙা উৎসাহ।
তার মাজতে গহপুরত সংঘটিত হল এক অমানবীয় ঘটনা উড়ুকা নিশা সমূহীয়াকৈ খানা খোৱাৰ সময়তে দুর্বৃত্ত ভাঙি থৈ গল এটা পৰিয়ালৰ পি এম এ ৱাই ঘৰ ঘৰটো হেৰুৱাই দিগ বিদিগ হেৰুৱাইছে দুৰ্ভগীয়া পৰিয়ালটোৱে এক ব্যক্তিগত কাৰ্যসূচীৰে তেজপুৰলৈ যায় ইয়াৰ প্ৰধান বদৰুদ্দিন আজমল অনুষ্ঠানত ৰাহুল গান্ধীকে ধৰি কংগ্ৰেছ নেতৃত্বক লৈ কেইবাটাও মন্তব্য বদৰুদ্দিন আজমলৰ ন্যায় যাত্ৰাক লৈ কৰিলে মন্তব্য ৰাহুল গান্ধীক অসমৰ জোঁৱাই হোৱাটো বিচাৰে আজমলে ইন্দিৰা গান্ধীৰ নাতি অসমৰ জোঁৱাই হোৱাত কাৰোবাৰ আপত্তি আছে নেকি বুলি প্ৰশ্ন আজমলৰ অসমত ন্যায় যাত্ৰাৰ জৰিয়তে ৰাহুলৰ অসম জোঁৱাই অসমৰ জোঁৱাই হোৱাৰ বাট মুকলি হ'ব বুলি কটাক্ষ আজমলৰ রাহুল গান্ধীর ন্যায় যাত্রা আজমলে আদরণি জনার কথা উল্লেখ করে রাহুল গান্ধীর আগমনত অসমত যথেষ্ট ভিড় দেখা যাব কিন্তু পূর্বর নির্বাচনের ফলাফলের বেলিকা ইয়ার প্রভাব কি পড়ে সেয়াহে লক্ষণীয় হব বলে মন্তব্য আজমলর এ পি সি সির সভাপতি ভূপেন বরা সন্দর্ভত মন্তব্য বদরুদ্দিন আজমলর আজমলের মতে ডাঙর ডাঙর কথা কোয়া ব্যক্তি এদিন নিজেই নিষেধ হয়ে যাব ভূপেন বরা কটু বাক্যরে কটাক্ষ আজমলর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা প্রসঙ্গত মন্তব্য আজমলের মুখ্যমন্ত্রীগুলিকে 100% ফেলিওর আখ্যা দিলে আজমলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় রাজনীতির স্বার্থত সাম্প্রদায়িক রাজনীতি করা বলে গুরুতর অভিযোগ আজমলে নিজের প্রসঙ্গত করে মন্তব্য সরসাপুরী বিদ্যালয়ের লিপস্টিক লগা ছাত্রীয় কম নম্বর পয়াত উদ্বিগ্নতা প্রকাশ করেহে আজমলে মন্তব্য করেছিল কিন্তু মিডিয়ায় ওলোটাকৈ দেখালে বলে মন্তব্য রাম মন্দির প্রসঙ্গত আজমলে প্রকাশ করলে প্রতিক্রিয়া 2% মুসলিম লোকের কর্মকাণ্ডর বাবে সমগ্র মুসলমান লোক বদনামী হওয়া নিবিচার সেয়ে আমার রাইজে 3-4 দিন ঘরতে থাকি রাম মন্দিরের প্রাণ প্রতিষ্ঠার হকে দোয়া করক বলে মন্তব্য আজমলর নির্বাচনক লৈ প্রতিক্রিয়া বদরুদ্দিন আজমলর দরিদ্র লোকের হিতর বাবে আমি কাম করেছো আমি ব্ল্যাকমেলিং রাজনীতিক প্রশ্রয় দিয়া নাই ইন্ডিয়াক দিল্লীত সাপোর্ট করব এআইডিএফে হেলেমত গ্রেপ্তার গাড়ি চোর হেলেম থানার সমীপত ভাড়া করে নিয়া বাহনখনের চালকক পানি আনবলক গাড়িলে উঠাও হয় চোর ঘটনার বিষয়ে অবগত হয়ে হেলেম থানার আরক্ষীর নেতৃত্বত বিহালির নাজবরত উদ্ধার করা হয় গাড়িখন জেললে প্রেরণ প্রদ্যুৎ ভূঁয়া নামর চোরটক তিনিচুকীয়া জ্যেষ্ঠ সাংবাদিক তথা সাংস্কৃতিক কর্মী পৰৱ চলিহাৰ দেহাবসান মৃত্যুর সময়ত বয়স হয়েছিল 62 বছর এআইডিএফে সংখ্যালঘু ভোট বিভাজনের কংগ্রেসক লোকসভা নির্বাচনত পরাজিত করার ঠিকা লৈছে বিজেপির পৰা এনেদরে কলিয়াবরের বরঘুলির এক দীঘলীয়া সভাত এক দলীয় সভাত অংশগ্রহণ করে এআইডিএফর বিরুদ্ধে আক্রমণাত্মক হয়ে উঠে রূপহীহাটর বিধায়ক নুরুল হুদা প্রচণ্ড শীতর ব্যাহত দেশের রাজধানী দিল্লির জনজীবন বিগত 5 দিন ধরে দিল্লিত শীতে অভিলেখ ভঙ্গ করেছে দিল্লির ন্যূনতম তাপমাত্রা 4.4 ডিগ্রি সেলসিয়াস উত্তরাখণ্ডকে ধরে বহু রাজ্যত প্রচণ্ড শীতত ব্যাহত হয়েছে জনজীবন কেইবাখনো রাজ্যত বরষুণের সম্ভাবনা বতর বিজ্ঞান কেন্দ্রত পঞ্জাব হরিয়ানা উত্তর পূব ভারত বিহার আদি রাজ্যত বৃদ্ধি পাইছে শীতর প্রকোপ প্রচণ্ড শীতত স্তব্ধ হয়ে পড়েছে জনজীবন দেশের ভিন্ন প্রান্তত বাড়িছে শীতর প্রকোপ একই অবস্থা প্রয়াগরাজতো প্রয়াগরাজত শীতর প্রকোপের পর বাঁচিবলে জুইর উম লৈছে রাইজে মাঘৰ বিহুৰ আনন্দ উল্লাসৰ মাজতে দুলিয়াজানত অঘটন দুলিয়াজানৰ অইল ইণ্ডিয়া লিমিটেডৰ এল পি জি প্লাণ্টৰ সমীপৰ ৰেল লাইনত উদ্ধাৰ দুটাকৈ মৃতদেহ দুটা ক্ষত বিক্ষত অৱস্থাত উদ্ধাৰ কৰে ৰেল আৰক্ষীয়ে এই পৰ্যন্ত চিনাক্ত কৰিব পৰা হোৱা নাই মৃত লোক দুজনক গোসাইগাঁও নিকটবৰ্তী দলগাঁৱৰ এগৰাকী মহিলাক স্বামীয়ে নৃশংসভাৱে হত্যা কৰাৰ অভিযোগ হত্যা কৰি নৈত পেলাই দিয়া হৈছে মহিলাগৰাকীৰ মৃতদেহ পাৰিবাৰিক কণ্ডলৰ বাবে পত্নীক হত্যা কৰাৰ সন্দেহ নলবাৰীৰ বেতকাটাত পথ দুৰ্ঘটনা স্কুটি আৰু অটোৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলত সংঘটিত হয় দুৰ্ঘটনা দুৰ্ঘটনাত নিহত প্ৰণৱ দাস নামৰ এজন যুৱক আহত অটো চালকসহ 3 জনকৈ লোক আহত 3 জনক ভৰ্তি কৰোৱা হৈছে হাস্পতালত তিনিচুকীয়াত ঢলাত সংঘটিত হৈছে ভয়ংকৰ ঘটনা নাৱৰ মেচিনত ডিঙিৰ গামোচা সোমাই মৃত্যু নাৱৰীয়াৰ নিহত নাৱৰীয়াজনৰ নাম বিজয় দেৱনাথ ঘটনাত ছিন্ন হৈ পৰে লোকজনৰ মুণ্ড ঢলাৰ পৰা শদিয়া অভিমুখী নাৱত সংঘটিত হ'ল এই অঘটন জামুগুৰিহাটৰ আগ্ৰিপামৰ তেল দ্বীপৰ সন্মুখত পথ দুৰ্ঘটনা এল্টো আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষৰ ফলত 2 জন লোক গুৰুতৰভাৱে আহত 2 জনকে হাস্পতালত ভৰ্তি দবকাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ষ্টেট ফেডত দুৰ্ঘটনা বাইক আৰোহী খুন্দিয়াই পলায়ন 4-চকীয়া বাহনৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বাইক আৰোহীজন সংকটজনক অৱস্থাত দবকা লাইফ কেয়াৰ হাস্পতালত ভৰ্তি আৰোহীজনক দক্ষিণ শালমৰা মানকাছৰ জিলা পৰিবহণ বিভাগৰ পথ সুৰক্ষা অভিযান বিভিন্ন বাহনত ষ্টিকাৰ লগাই বিভাগটোৱে চলাইছে সজাগতা অভিযান পথ সুৰক্ষা সজাগতা মাহ উপলক্ষে জিলাখনৰ পথ সুৰক্ষা সমিতিৰ সহযোগত জিলা পৰিবহণ বিভাগে চলালে এই অভিযান
20 জানুৱাৰীত মুকলি হ'ব পানবজাৰৰ নৱনিৰ্মিত উদ্যান কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মুকলি কৰিব উদ্যানখন 36 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে উদ্যানখন উদ্যানৰ পৰা ব্ৰহ্মপুত্ৰ নৈসৰ্গিক পৰিৱেশ উপভোগ কৰিব পাৰিব ৰাইজে লগতে উদ্যানখনত থাকিব প্ৰাতঃ ভ্ৰমণৰ ব্যৱস্থা 20 জানুৱাৰীত মুকলি হ'বলগীয়া পাৰ্কৰ কামৰ অগ্ৰগতি বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শীঘ্ৰে চিজিএম কৰ্টৰ পৰা ৰোপৱে লৈ পাৰ্কৰ দ্বিতীয় পৰ্যায়ৰ কাম আৰম্ভ হ'ব 28 ফেব্ৰুৱাৰীত মুকলি হ'ব ফাঁচী বজাৰৰ পৰা ভূতনাথলৈ নিৰ্মাণ হৈ থকা দলঙৰ এটা অংশ ৰাহুল গান্ধীৰ ভাৰত জোৰ ন্যায় যাত্ৰাৰ তৃতীয়টো দিন নাগালেণ্ডত মণিপুৰত দুদিনীয়া ন্যায় যাত্ৰা সামৰি নাগালেণ্ডৰ মাজেৰে আৰম্ভ কৰে কংগ্ৰেছৰ ন্যায় যাত্ৰা নাগালেণ্ডৰ পৰা অসম সোমাব ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা মঙলবাৰে অন্ধ্ৰপ্ৰদেশত উপস্থিত হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাজ্যখনৰ লেপাক্সিস্থিত বীৰভদ্ৰ মন্দিৰত পূজা অৰ্চনা আগবঢ়ালে প্ৰধানমন্ত্ৰী মোদীয়ে তাৰ পাছতে পাল সমুদ্ৰত উপস্থিত হৈ কেইবাটাও উন্নয়নমূলক কাৰ্যসূচীত অংশগ্ৰহণ প্ৰধানমন্ত্ৰী মোদী ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত মাত্ৰ পাঁচটা দিন আৰম্ভ হৈছে প্ৰাণ প্ৰতিষ্ঠাৰ বিভিন্ন ৰীতি নীতি প্ৰায়চিত্ৰ আৰু কৰ্মমুক্তি পূজনেৰে আৰম্ভ বৈদিক ৰীতি নীতি আজি প্ৰায়চিত্ৰ আৰু কৰ্মমুক্তি পূজনেৰে আৰম্ভ বৈদিক ৰীতি নীতি 17 জানুৱাৰীত অনুষ্ঠিত হ'ব মূৰ্তিৰ পৰিসৰ প্ৰৱেশ অনুষ্ঠান ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক মুহূৰ্তত বাঢ়িছে বিষয় ব্যস্ততা বৃহস্পতিবাৰ অৰ্থাৎ 18 জানুৱাৰীত বিয়লিও আয়োজন কৰা হৈছে বিশেষ ৰীতি নীতি বিয়লি প্ৰাণ প্ৰতিষ্ঠাৰ বাবে কৰা হ'ব বহুকেইটা নিয়ম তীৰ্থপূজন জলযাত্ৰা আৰু গন্ধৰ্ব অধিবাস হ'ব 18 জানুৱাৰীত শুকুৰবাৰে 19 জানুৱাৰী পুৱা অনুসন্ধ্যা দিৱস কেশৰ অধিবাস ঘৃতা অধিবাস অনুষ্ঠিত হ'ব 6 দিন ধৰি অৰ্থাৎ 16 জানুৱাৰীৰ পৰা আৰম্ভ হোৱা এই নিয়ম 21 জানুৱাৰীলৈ চলিব প্ৰতিদিনে 20 জানুৱাৰীৰ বাবে আয়োজন কৰা হৈছে বিশেষ নিয়ম 20 জানুৱাৰী শনিবাৰে হ'ব চক্ৰ অধিবাস ফলাধিবাস এই দিনটোতে বিয়লি হ'ব পুষ্পাধিবাস প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত 7 ধৰণৰ অধিবাস পালন কৰা হয় 121 গৰাকী আচাৰ্যই এই ৰীতি নীতিসমূহ পালন কৰিব 21 জানুৱাৰীত দেওবাৰে পুৱাৰ ভাগত মধ্য অধিবাস আৰু বিয়লিলৈ ছায়াধিবাস অনুষ্ঠিত হ'ব শ্ৰী গণেশ্বৰ শাস্ত্ৰী দ্ৰাবিজীয়ে এই অধিবাস অনুষ্ঠানসমূহৰ তত্বাৱধান কৰিব আনহাতে 121 গৰাকী আচাৰ্য পৰিচালনা কৰিব কাশীৰ লক্ষ্মীকান্ত দীক্ষিতে 22 জানুৱাৰীৰ দিনা বিক্ৰম সম্বাদ 2080 অনুসৰি পুৰ শুক্লা কুৰ্ম দ্বাদশী সেইদিনাই অনুষ্ঠিত হ'ব ৰামচন্দ্ৰৰ মূৰ্তিৰ প্ৰাণ প্ৰতিষ্ঠা বৈদিক নীতি অনুসৰি 22 জানুৱাৰীৰ দিনা দুপৰীয়া অভিজিত মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰব্বী মোহন ভাগৱত উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পেটেল উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকে ধৰি কেইবাগৰাকী বিশিষ্ট ব্যক্তি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাত প্ৰয়োজনীয় সামগ্ৰীসমূহ তামিলনাডুৰ অলংকাৰৰ দোকানত নিৰ্মাণ কৰা হৈছে আনহাতে দেশৰ কেইবাটাও প্ৰান্তৰ পৰা উপহাৰস্বৰূপে আহিছে অলংকাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে দেশজুৰি দেখিবলৈ পোৱা হৈছে উৎসাহ বিহাৰৰ বলুকা শিল্পী অযোধ্যাত নিৰ্মাণ কৰিলে শ্ৰীৰামৰ বলুকা ভাস্কৰ্য ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে অযোধ্যাত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা সমগ্ৰ অযোধ্যাত গঢ়ি তোলা হৈছে নিৰাপত্তা বেষ্টনী আকাশমাৰ্গৰ পৰা ড্ৰোনেৰে নিৰীক্ষণ কৰা হৈছে ৰাম প্ৰতিষ্ঠাৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোত সুগন্ধি বিলাবলৈ গুজৰাটৰ পৰা অনা হৈছে 108 ফুট দৈৰ্ঘ্যৰ এডাল ধূপ মঙলবাৰে জ্বলোৱা হয় ধূপদান আগ্ৰাত জনসমাদৃত পেঠা ৰাম মন্দিৰৰ বাবেও আগ্ৰাৰ পৰা পঠিওৱা হৈছে পেঠা 56 প্ৰকাৰৰ বিভিন্ন পেঠা লৈ আগ্ৰাৰ পৰা অযোধ্যাত উপস্থিত হ'লহি পেঠাভৰ্তি বাহন ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে সোমবাৰে কেইবাগৰাকীও কংগ্ৰেছ নেতাই অযোধ্যা ভ্ৰমণ কৰে উত্তৰ প্ৰদেশৰ কংগ্ৰেছ নেতা অজয় ৰায়সহ কেইবাজনীয়া কংগ্ৰেছৰ এটা দলে অযোধ্যা ভ্ৰমণ কৰি সৰযু নৈত স্নান কৰে 22 জানুৱাৰীৰ পবিত্ৰ ক্ষণৰ বাবে অযোধ্যাত চলিছে জোৰদাৰ প্ৰস্তুতি শুভ দিনটোত কেইবাটাও শুভ কামৰ উদ্বোধনী কৰা হয় দেৱভূমিত তাৰ বাবে প্ৰস্তুতি চলি আছে মহিলাসকলৰ বাবে বিশেষ দিনটোত মুকলি কৰা হ'ব পিংক অটো সেৱা ইতিমধ্যে অযোধ্যালৈ অনা হৈছে পিংক অটোসমূহ উত্তৰ প্ৰদেশত ইছলাম ধৰ্মীয় লোকসকলৰ মাজতো দেখিবলৈ পোৱা হৈছে ৰাম ভক্ত যিয়ে দাঙি ধৰিছে সম্প্ৰীতিৰ অনন্য নিদৰ্শন হিন্দু ভক্তসকলৰ সমান্তৰালভাৱে ইছলাম ধৰ্মী ভক্তসকলৰ মাজতো দেখিবলৈ পোৱা হৈছে একেই উৎসাহ অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ শিশুৰ পৰা বৃদ্ধলৈ সকলো ব্যস্ত সমান্তৰালভাৱে ঔৰংগাবাদৰ লোকৰ মাজতো দেখিবলৈ পোৱা হৈছে উৎসাহ ৰাম ভক্তিত বিলীন হৈ পৰা ঔৰংগাবাদৰ একাংশ স্কুলীয়া ছাত্ৰৰ ভিডিঅ' ভাইৰেল হ'ল ছ'চিয়েল মিডিয়াত উত্তৰ প্ৰদেশৰ হামিপুৰত এজন শ্ৰমিকৰ 10 বছৰীয়া কণমানি এটাই সাজি উলিয়ালে ৰাম মন্দিৰ কণমানিটিয়ে সজা হুবহু আকাৰৰ ৰাম মন্দিৰটোৱে আচৰিত কৰি তুলিলে সকলোকে সম্প্ৰতি ব্যাপকভাৱে চৰ্চিত হৈ পৰিছে 10 বছৰীয়া কণমানিটি
অযোধ্যালৈ অনা হল প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত ভগৱান ৰামক পিন্ধাবলগীয়া বস্ত্ৰ ইতিমধ্যে এই পবিত্ৰ বস্ত্ৰ চমজি লৈছে মন্দিৰৰ মূল পুৰোহিত আচাৰ্য সত্যেন্দ্ৰ দাসে প্ৰাণ প্ৰতিষ্ঠা কাৰ্যসূচীৰ পাছতে ৰামলালা পৰিধান কৰোৱা হ'ব এই বস্ত্ৰ আৰু 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ অহা প্ৰায় 100খন চাৰ্টাৰ্ড বিমানে অৱতৰণ কৰিব মহৰ্ষি বাল্মীকি বিমানবন্দৰত ইয়াৰ দ্বাৰা অযোধ্যা বিমানবন্দৰৰ সম্ভাৱনীয়তা পৰীক্ষা হ'ব ইতিমধ্যে উদ্বোধন হৈছে আহমেদাবাদ আৰু অযোধ্যাৰ মাজত প্ৰথমখন ত্ৰিমাসিক বিমান সেৱা আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ